নমস্কাৰ নিউজ এইটিন আছাম নৰ্থ ইষ্টৰ ডিজিটেল সংস্কৰণ লোকেলিটিনলৈ মই শিল্পীকে আপোনালোকক স্বাগতম জনাইছোঁ নৱপ্ৰজন্মৰ যুৱক যুৱতীসকলৰ বাবে এটা সাধাৰণ প্ৰশ্ন গাঁৱৰ তিনিআলিত বা বাহনীৰ চুকত বহি আপোনালোকে সচৰাচৰ কি আলোচনা কৰে প্ৰেম ভৱিষ্যত বা অন্যান্য বহু কিবা কিবি কিন্তু যোৰহাট বাহনাৰ এই তিনি বন্ধুৰ কাহিনীয়ে আপোনালোকক বহু কথাই শিকাই যাব গাঁৱৰ তিনিআলিত কৰা তেওঁলোকৰ পৰিকল্পনাই পালে বাস্তৱ ৰূপ তেওঁলোকৰ পৰিকল্পনা আছিল কিবা এটা সৃষ্টিশীল আৰু কিবা এটা নতুন কৰাৰ আৰু তাৰেই পৰিণতি হ'ল আজি তেওঁলোকৰ সফলতা লকডাউনৰ সময়ত শ্বৰ্ট ফিল্মৰ পৰা আৰম্ভ হোৱা এক যাত্ৰা এতিয়া যেন সুদূৰ প্ৰসাৰী তেওঁলোকে গঢ়ি তুলিলে মোনলাইট নামৰ এক ক্ষুদ্ৰ উদ্যোগ পুৱা শুই উঠিয়ে হাতত লোৱা প্ৰথম প্লাষ্টিকৰ সামগ্ৰীবিধেই সলাই তেওঁলোকে তাৰ ঠাইত তৈয়াৰ কৰিলে কাঠ বাঁহৰ পৰা নিৰ্মাণ কৰা ব্ৰাছ প্লাষ্টিকমুক্ত সমাজ আছিল তেওঁলোকৰ লক্ষ্য চাহপাত কাঠ বাঁহৰ বিভিন্ন সামগ্ৰী পিঠা পনাকে ধৰি বিভিন্ন সামগ্ৰী তেওঁলোকে তৈয়াৰ কৰিলে লাহে লাহে দুপদুপে যেন উন্নতি লাভ কৰিলে মুনলাইটে এওঁলোক আকৌ একো একোজন প্ৰতিভাবান যুৱক এজন যদি কাগজ কলমত পাৰ্গত আনজনৰ প্ৰতিভা বাঁহীৰ সুৰত তৃতীয়জন আকৌ এগৰাকী ইংৰাজী শিক্ষক শৈক্ষিক সাংস্কৃতিক আৰু সাহিত্যৰ ক্ষেত্ৰত জড়িত হৈ থকা যুৱককেইজনে এতিয়া এটা লগতে বহুতকে দিছে সংস্থাপনৰ সুবিধা কোনো লোকে যদি কোনো সৃষ্টিশীল সামগ্ৰী তৈয়াৰ কৰি করে বিক্ৰীৰ বাবে উলিয়াই দিব বিচাৰে এই তেওঁলোকে দিয়ে বিশেষ সুবিধা অসমত পোনপ্ৰথমবাৰৰ বাবে তেওঁলোকে বজাৰত মুকলি কৰি দিছে বাঁহৰ ব্ৰাছ সৃষ্টিশীলতাই আৰ্থিক সকাহ দিয়াৰ উপৰিও সমাজৰ পক্ষেও যে প্ৰভাৱশালী খোজ পেলাব পাৰে তাকেই যেন প্ৰমাণ কৰিছে এই তিনিবোধুৱে ভাস্কৰ কৌশিক আৰু ৰক্তিম এতিয়া হৈ পৰিছে যুৱ প্ৰজন্মৰ সৃষ্টিশীলতা আৰু নতুনত্বৰ এক উৎকৃষ্ট নিদৰ্শন এওঁলোক গৌৰৱ আমাৰ এইদৰে সৃষ্টিশীল হৈ উঠক যুৱ প্ৰজন্ম হৈ উঠক অপ্ৰতিৰোদ্ধ আৰু উজ্বলাই তোলক সমাজ এইটোতো এতিয়া আৰম্ভণি গোটেই যদি আমি কাহিনীটো ক'বলৈ যাওঁ এইটো আজি শেষ নহ'ব সেইকাৰণে থুলমূলকৈ আমি গৈ থৈছোঁ মূললায়তো আৰম্ভণি একচুৱেলি এখন আমাৰ শ্বৰ্ট ফিল্মৰ পৰা আৰম্ভ হৈছিলে আৰু শ্বৰ্ট ফিল্মৰ পৰা গৈ গৈ আমি আজি এটা উদ্যোগৰ ৰূপ লৈছে দুহেজাৰ বিছ চনৰ পৰা আমি আৰম্ভ কৰিছোঁ দুহেজাৰ বিছ চনৰ পৰা একচুৱেলি আমি এক্টিভলি কাম কৰিছোঁ কোনো প্লেনিংখিনি আমি দুহেজাৰ সোতৰ চনমানৰ পৰাই পৰা গতিকে দুহেজাৰ বিছ চনৰ পৰা আমি কাম কৰিছোঁ আৰু দুহেজাৰ তেইছ চনৰ জানুৱাৰীৰ পৰা কোম্পানীটো এক্টিভলি ৰানিং হৈছে গতিকে বুলনেটৰ ষ্টাৰ্টিং বুলি ক'বলৈ গ'লে সেই শ্বৰ্ট ফিল্মখনকে আমি কওঁ যোনখন আমি কৰিছিলোঁ নষ্টালজিয়া বুলি এখন শ্বৰ্ট ফিল্ম কৰিছিলোঁ আৰু সেই শ্বৰ্ট ফিল্মখন আমি বাহিৰলৈও পঠিয়াইছিলোঁ আৰু সেই বাহিৰলৈ পঠিয়াই ভাল পাই পেলাই আমালৈ এটা প্ৰপজেল আহিছিলে আৰু সেই শ্বৰ্ট ফিল্মখন আমি পঠিয়াইছিলে আমাৰ আমি যিহেতু বাহনা কলেজতে পঢ়া আমি ইংলিছ ডিপাৰ্টমেণ্টৰ আছিলোঁ ইংলিছ ডিপাৰ্টমেণ্টৰ এইচ অ'ডি মেম ডক্টৰ চান্তনা শইকীয়া এম এ পঠিয়াইছিলে আৰু সেই সুযোগতে আমি এটা কাম পাইছিলোঁ প্ৰজেক্ট পাইছিলোঁ আৰু যিকেইটা প্ৰজেক্টত আমি টিমটা ইনক্লুড হৈ আছিলোঁ আৰু যিহেতু ই অলপ মিউজিকৰ লগত জড়িত বাঢ়ি বজায় আৰু মই অলপ লিখোঁ লিখা মেলা কৰোঁ চিনেমেটোগ্ৰাফী কৰে গতিকে গোটেই কামখিনি আমি কৰিছিলোঁ আৰু সেই কামখিনি কৰি পেলাই আমি তাহাঁতৰ পৰা আমি ভাল এটা ৰেচপন্স পাইছিলোঁ আৰু চাৰ্টিফিকেটো পাইছিলোঁ আৰু বহুতখিনি আমি মানে যোনখিনি মানুহক আমি ওচৰৰ পৰা দেখি নাপাওঁ সেই মানুহখিনিকো আমি লগ পোৱাৰ সুযোগ পাইছিলোঁ গতিকে মোনলাইটৰ আৰম্ভণি বুলি ক'বলৈ গ'লে তাৰ পৰাই আৰম্ভণি হৈছে একচুৱেলি মানে কথাটো কি হয় মোনলাইটটো যেতিয়া এক্টিভলি আমাৰ হোৱা নাছিলে তেতিয়া আমি বেলেগ বেলেগ কামত নিয়োজিত হৈ আছিলোঁ কিন্তু এতিয়া আমি ফুল টাইম মোনলাইটতে দি আছোঁ মোনলাইটৰ যিহেতু বহুতকেইটা প্ৰডাক্ট আমি লঞ্চ কৰিছোঁ অলৰেডি মাৰ্কেটত দেখিছে আপোনালোকে আমি এটা মেইনলি আমি যোনটো যেতিয়া বেছি ফ'কাছ কৰি আছোঁ সেইটো হৈ গ'ল বেম্বো টুথব্ৰাছ আমি যিহেতু প্লাষ্টিক ৰিপ্লেচমেণ্টৰ ওপৰত সেইটো কৰিছোঁ গতিকে আমি ৰাতিপুৱা শুই উঠি সেই যোনটো বস্তু আমি প্লাষ্টিকৰ লওঁ সেই বস্তুটোকে ৰিপ্লেছ কৰিবৰ কাৰণে আমি টুথব্ৰাছটো কৰিছোঁ আৰু বহুতখিনি ডেক'ৰেটিভ প্ৰডাক্ট যোনখিনি মানে কমন নহয় আনকমন কিছুমান প্ৰডাক্ট আমি অলপ ইউনিক ডিজাইনত কৰিবলৈ চেষ্টা কৰিছোঁ আৰু বহুতখিনি আমাৰ প্ৰডাক্ট আছে চাহপাত আছে এটা তাৰপিছতে আপোনাৰ বহুতখিনি ডেক'ৰেটিভ আইটেম আছে আৰু নতুনকৈ আমাৰ আৰু বহুতকেইটা প্ৰডাক্ট আহি আছে সেইখিনিৰ ওপৰত আমি কাম কৰি আছোঁ অনাগত দিনত আপোনালোকে দেখিব মাৰ্কেটত মোনলাইটৰ আৰু বহুত বহুত প্ৰডাক্ট আহি আছে হয় আমাৰ মোনলাইটৰ মেইন বস্তুটোৱে হৈছে যে প্লাষ্টিকৰ এগেইনষ্টত আমি যিখিনি কৰিব লাগে মেইনলি টুথব্ৰাছটোক আমি বেছি ফ'কাছ কৰোঁ আৰু আপোনাৰ চাহ আছে বাকী আমাৰ যিখিনি কালচাৰেল মানে আমাৰ যিখিনি অসমীয়া সংস্কৃতিৰ লগত যিখিনি জড়িত বস্তু যেনেকৈ আমাৰ বতাহটো আমাৰ লাগেই শৰাইখন লাগেই সেই বস্তুটোকে আমি বাঁহত কেনেকৈ এজন আৰ্টিষ্টে आनीबो বাকী তেনেকুৱা বাকী বহুতখিনি বস্তু আছে যিখিনি আমি ভাবিব নোৱাৰোঁ যে বাঁহত সেইখিনি বস্তু বনাব পাৰি আমাৰ মূল আমাৰ মেইন ফ'কাছটোৱে হৈছে সেইটো যে অসমীয়া যিখিনি ট্ৰেডিশ্যন ট্ৰেডিশ্যন বস্তু ট্ৰেডিশ্যনেল বস্তুবিলাক আমি কেনেকৈ বেয়াম্ব' আনিব পাৰোঁ আৰু মেইন কথাটো হৈছে যে প্লাষ্টিকত আমি যিখিনি বস্তু এনি টাইম ইউজ কৰি থাকোঁ আৰু আমি এটা কথা জানো যে প্লাষ্টিকে যেনেকুৱাই নহওক লাগে যিমান দামী প্লাষ্টিক নহওক মাইক্ৰ'প্লাষ্টিক লিজ কৰিবই আমি লাগিলে পানী বটলটোৱে হওক লাগিলে এশ টকীয়া পানী বটলটো হওক এক লাখ টকীয়া পানী বটলটো হওক প্লাষ্টিকে মাইক্ৰ'প্লাষ্টিক লিজ কৰিব সেইটো কাৰণে আমি সেই বস্তুবিলাকক লাহে লাহে ৰিপ্লেছ কৰিবলৈ আৰু মানে প্লাষ্টিকক ৰিপ্লেছ কৰিব পৰা বস্তু একমাত্ৰ যদি আছে সেইটো হৈছে বেম্বু মানে বেম্বুৰ বাহিৰে সেইটো কোনেও তেনেকৈ ৰিপ্লেছ কৰিব পৰা তেনেকুৱা কোনো ফাইভাৰ এতিয়ালৈকে অহা নাই বা কাম কৰি আছে যদিও অহা নাই আমাৰ হাতত বৰ্তমান ইনষ্টেণ্ট আছে বেম্বু সেইটো কাৰণে বেম্বুটোকে আমি কেনেকৈ কমাৰ্চিয়েলি তাক ইউজ কৰিব পাৰোঁ আমাৰ মেইন ফ'কাছটো হৈছে সেইটো বাকী ইনক্লুড আমি বহুখিনি প্ৰডাক্ট কৰিছোঁ ৰিচেণ্টলি আমি মুললেট গুডছ নামৰ আমি এটা ৱেবছাইটো আমি কৰিছোঁ য'ত আমি আহ্বান জনাইছোঁ আমাৰ অসমৰ যিখিনি ফুড গ্ৰ ব্যৱসায়ীয়ে যদি কোনোবা আপোনালোকৰ প্ৰডাক্ট আছে আমি নিশ্চয় তাত ৱেবছাইটত ইনক্লুড কৰিম আৰু যদিহে আপোনালোকে আমাক কোৱান্টিটি আৰু কোৱালিটিটো ছাছটেইন কৰি ভাল কোৱালিটি বস্তু এটা দিব পাৰে আৰু মাৰ্কেটত যদি আমি বস্তু এটা এৰি দিওঁ যদি কুৱান্টিটিত এৰি নোৱাৰোঁ দোকানীয়ে যদি বিচাৰি থাকে আপোনালোকৰ বস্তু পোৱা নাই বস্তু পোৱা নাই সেই বস্তুটো এপচেঞ্চটো আমি কেতিয়াও মানে দিব নোৱাৰোঁ সেইটো কাৰণে আমি আহ্বান জনাইছোঁ যে আপোনালোকৰ যদি কিবা ভাল প্ৰডাক্ট আছে আমি নিশ্চয় আপোনালোকক সহায় কৰিম আৰু অনাগত দিনত আমি আৰু প্ৰডাক্ট যাতে গোটেই অসমত যাতে যিকোনো বস্তুত মোনলাইটৰ নামেই আহে গ্ৰ'চাৰীৰ পৰা এফ এম চি জিলৈকে সৈতে আমি চেষ্টা কৰি গৈছোঁ আৰু যাতে আমি বিচাৰিছোঁ যে সেই বস্তুখিনি অসমতে উৎপাদিত হওক আৰু সেই বস্তুটোকে ছাপৰ্ট কৰি আমি এটা প্ৰজেক্টটো আৰম্ভ কৰিছোঁ আমি এটা প্ৰত্যেক মাহেই মানে নতুন নতুন ডিষ্ট্ৰিকত যাওঁ আমি ক্লাষ্টাৰ সৃষ্টি কৰোঁ তাত সেইখন ডিষ্ট্ৰিকত আমাৰ বস্তু দিওঁ তাহাঁতৰ ব্যৱসায়ীৰ লগত বা সৰু সৰু আমাৰ ক্ষুদ্ৰ উদ্যোগৰ লগত জড়িত মানুহখিনিৰ লগত কথা বতৰা পাতোঁ তেওঁলোকৰ বস্তু আমি মাৰ্কেটিং কৰোঁ তেনেকৈ আমি কৰি গৈছোঁ আৰু অনাগত দিনত আমি আৰু চেষ্টা কৰিম যে কণ্টিনিউছলি আমি কৰিব পাৰোঁ কিন্তু আমি তিনিজন মানুহে যিহেতু অফিচটো চলাবলগীয়া হয় বা বাকী গোটেই কামখিনি কৰিবলগীয়া হয় টাইমটো অকণমান কম হয় তথাপিতো ৰাইজৰ সহায় পালে আমি আৰু আগলৈ কাম কৰিম বুলি প্ৰতিশ্ৰুতি দিছোঁ আমি যিখিনি বেম্বু হয় বেম্বুৰ বস্তুখিনি আমাৰ অসমীয়া আৰ্টিষ্টেই হেৰি কৰে তেওঁলোকে নিজে বনায় মেইনলি হেণ্ডিক্ৰাফ্টৰ বেচিছত হয় কাম কামবিলাক মেচিনেৰীৰ কাম ইমান বেছি নাথাকে কিন্তু আমাৰ যিটো আমাৰ এই টুথব্ৰাছটো আৰু এটা কথা আমি ক'বলৈ পাই সৌভাগ্য যে এই টুথব্ৰাছটো হয়তো এইটো আমাৰ বেবী টুথব্ৰাছ আমাৰ এটা এডাল এডালটো আছিলে বেবী টুথব্ৰাছটো আমি অসমত একমাত্ৰ আমিয়ে কৰি আছোঁ অসমত বা ভাৰতবৰ্ষত হয়তো চাগে তেনেকুৱা বেবি টুথ বাছ কৰা নাই কোনেও বেম্বুত বেবী টুথবাছ কৰা নাই কিন্তু এডাল্টৰ আছে কিন্তু এইটো আমি অসমত আমিয়ে কৰিছোঁ আৰু আমি অসমৰ লগতে অসমৰ বিবি ভাৰতবৰ্ষৰ বিভিন্ন জেগালৈ আমি এক্সপৰ্টো কৰোঁ কিন্তু দেই সেইটো আমাৰ কাৰণে হয়তো গৌৰৱ বুলিয়েই মই ভাবোঁ তেনেকৈ আমি এক্সপৰ্ট কৰোঁ আৰু এই বস্তুটো আমি বিভিন্ন জেগাত বনে এই এই আপোনাৰ এই শ্বেপটো বেলেগত বনে ব্ৰিচেলটো আমাৰ বেলেগত হেৰি হয় বাকী এনগ্ৰেভিংটো আমাৰ গুৱাহাটীত হয় ফাইনেল প্ৰডাক্টটো আমাৰ পেকেজিঙৰ পৰা বুলি ধৰি বাকীখিনি ট্ৰিটমেণ্ট চিটমেণ্টখিনি বাকীখিনি আমাৰ গোটেইখিনি আমাৰ যোৰহাটতে হয় আৰু অসমতে উৎপাদিত এইটো হেৰি বাকী আমাৰ যিখিনি হেণ্ডিক্ৰাফ্টৰ যিখিনি বস্তু থাকে ডেক'ৰেটিভ সেইখিনি আমাৰ অসমতে হয় চাহটোও আমাৰ অসমতে অসমৰে চাহ আমি এক্সপৰ্টো কৰোঁ তেনেধৰণে আমাৰ প্ৰডাক্টখিনি আমি হেৰি কৰোঁ আৰু আমাৰ ওচৰৰে বহুখিনি মহিলা আছে যি পিঠা পনা লাড়ু তেনেকৈ বনাই আমি তেখেতলোকৰ সেই বস্তুখিনিও মানে পেকেজিং কৰি মাৰ্কেটিং কৰাওঁ তেখেতলোককো আমি এটা কৰ্ম সংস্থাপন দিয়াৰ নিচিনাকৈ কৰি থৈছোঁ তেখেতলোকে আমাক বস্তু দিয়ে বা কিছুমান বস্তু ছিজনেলি হয় পিঠা পনাখিনি বাকী বিস্কিট চিস্কিট আমাৰ এটা নতুন আহিবলগীয়া হৈছে মিলেটৰ বিস্কিট যিটো আমাৰ মানে নতুন আমাৰ আমাৰ ময়দাটো ৰিপ্লেছ কৰিব পাৰিম আমি জানো যে ময়দাটো আমাৰ স্বাস্থ্যৰ কাৰণে বৰ ভাল বস্তুও নহয় স্বাস্থ্যসন্মত আমি মিলেটৰ মানে বিস্কুট আৰু মিলেটৰ অনাগত দিনত আৰু আমি বস্তু দিম এগৰাকী মহিলা মহিলাই কৰি আছিলে যাতে আমি তেখেতলোকৰ লগত কথা পাতিলোঁ আৰু এতিয়া তেখেতলোকে কোৱাণ্টিটিত কাম কৰিবলৈ আৰম্ভ কৰিছে মেচিন আনিছে বিভিন্ন ধৰণৰ তেনেকৈ আমি কামখিনি প্ৰডাকশ্যন কৰিছোঁ আৰু মাৰ্কেটিংটো আমাৰ অনলাইনেই বেছিভাগ হয় অফলাইন মাৰ্কেটিঙত আমি দুই চাৰিজন আমি মানুহ এ এপইণ্ট কৰিছোঁ যদিও কিন্তু মেইন আমাৰ যিখিনি ডেক'ৰেটিভ বস্তু সেইখিনি আমাৰ অনলাইনতে হয় আমাৰ ৱেবছাইট এটাও আছে মুললেট গ্ৰুপ বুলি আপোনালোকে চালে পাব পাৰে আমাৰ ৱেবছাইট আছে আৰু বিশেষ বিশেষকৈ ফেচবুক আৰু হোৱাটছআপত আমি ফেচবুক আৰু ইনষ্টাগ্ৰামত আমি গোটেই মাৰ্কেটখন চলি থাকে অভিজ্ঞতাটোতো বৰ মধুৰ বুলিয়ে ক'ব লাগিব কাৰণ এইটো এটা সপোন আছিলে আমাৰ তিনিজনৰ যে কিবা এটা কৰোঁ মানে বিশেষকৈ মানে কি গাঁৱৰ পৰা এটা কোম্পানী ষ্টাৰ্ট কৰাৰ সপোন মানে আমি তিনিটাই বাঁহৰ তলৰ পৰা দেখা মানে আমি আগতে আলিত বহি থাকোঁ কিবা এটা কৰোঁ মানে কি কৰিম বুজি নাপাওঁ মানে চ' সৰু মিউজিক ব্ৰেণ্ড এটা বনোৱা কথা আছিলে সেইটো নহ'লগৈ নহৈ পেলাই শ্বৰ্ট ফিল্ম হ'লগৈ তাৰপিছত আহি পেলাই বাঁহৰ তলত বহি পেলাই আমি আলোচনা কৰোঁ যে কেনেকৈ কৰিম অৱশেষত যেনিবা হ'লগৈ কোম্পানী এটা আমি চেষ্টা কৰিছোঁ কৰিবলৈ যথেষ্টখিনি আগবাঢ়িছেগৈ হয়তো ভগৱানৰ কৃপাত আৰু আগবাঢ়িব তেনেকৈ যথেষ্টখিনি মধুৰ আৰু মই শিক্ষকতা মানে আজি প্ৰায় দুহেজাৰ বিছ প্ৰায় ঊনৈছ মানৰ পৰা মই জড়িত এই প্ৰফেশ্বনটো আৰু সেইটো মই ভাল লাগে কৰি পেলাই আৰু দুয়োটা মাজতে মিলা প্ৰীতি কৰি পেলাই কামটো চলাই আছোঁ বৰ্তমান সময়ত মানে কি হয় এইটো বিশেষকৈ এতিয়া বৰ্তমান বেছিকৈ ফ'কাছ দি আছোঁ মোনলাইটতে আৰু সেইটোতো চলিয়ে থাকিব কাৰণ সেইটো মোৰ পেচনো হয় প্ৰফেশ্যনো হয় আৰু এইটোতো মোৰ নিজৰ সপোন হয় চ' তেনেকুৱাই আৰু হয় আমি কি হয় আমিতো সকলো একেই আছোঁ ত' প্ৰতিজন ব্যক্তিয়ে মানে কি আমি এই বেলেগ কিবা এটা ভবাতকৈ মানে কিবা নতুন নত্বক কিবা এটা ভাবিব পাৰোঁ নেকি সেইটো চিন্তা কৰিব লাগে যে হয়তো কিছুমানে এতিয়াও মানে এতিয়াও আমিও ধৰি লওক ইমান ধৰি লওক সফল হোৱাকৈ ন আমি গৈহে আছোঁ চ' এনেই বহি থাকি পেলাই টাইমটো খৰচ নকৰি বা বেয়া কাম এটা লিপ্ত হৈ পেলাই কিবা এটা নকৰাতকৈ সমাজৰ কাৰণে বা নিজৰ কাৰণে কিবা কৰাটো বেছি আছোঁ ভাবোঁ মানে সেইটো কৰিব লাগে নহ'লেতো আজিকালি দি দেখিছে ন আমাৰ সমাজখন এটা বেলেগ দিশত গৈ আছে চ' সেই দিশটোলৈ নাযাবলৈ হ'লে আমি হয়তো আমি সমাজৰ কাৰণে কিবা এটা কৰিব লাগিব নিজৰ কাৰণেও কিবা এটা কৰিব লাগিব আৰু ভালকৈ আমি মানে ভৱিষ্যতটো কল্পনা কৰি যাতে সমাজৰ কিবা এটা হয় দহজনক আমি কিবা এটা দিব পাৰোঁ তেনেকুৱা কথা আমি চিন্তা কৰিব লাগিব নিশ্চয় আমাৰ ক'বলৈ পাই আজি সুখীয়ে হৈছোঁ আমাৰ প্লেনিং প্ৰায় তিনি চাৰিটা আছে গোটেইকেইটাতো ক'ব নোৱাৰিম আজি চ' দুটা প্লেনিং আছে কি অলৰেডি ৰক্তিমে আমাৰ ক'লেই যে আমাৰ এটা গুগলত সবেই আজিকালি ৱেবছাইট এটা প্ৰয়োজন হয় কাৰণ ডিজিটেল প্লেটফৰ্মটো আজিকালি অতিকৈ প্ৰয়োজনীয় মানে চবৰে চ' যিহেতু আমি ই কমাৰ্চত ভৰি দিবলৈ গৈ আছোঁ অলৰেডি চলি আছিলে আমাৰ ফেচবুক ইনষ্টাগ্ৰামৰ জৰিয়তে আমাৰ কামখিনি গৈ আছিলে কিন্তু এটা মানে কি পাৰ্মানেণ্ট এড্ৰেছ লাগে চ' সেইকাৰণে ই কমাৰ্চত আমি ভৰি দিছোঁ মুল্লাইট গ্ৰুপ ডট ইন বুলি চ' জানুৱাৰীৰ পৰা আমি ভালকৈ লঞ্চ কৰিম আৰু লগতে সেইটো হৈছে আমাৰ ই কমাৰ্চ অনলাইন প্লেটফৰ্ম আৰু মোনলাইটৰ প্ৰডাক্টখিনি আমি অফলাইনত কেনেকৈ বিকিম আৰু সেইকাৰণে এটা নতুন কনচেপ্ট লোৱা হৈছে কি আমাৰ মোবাইল শ্ব'ৰুম হ'ব মানে প্ৰতিখন ডিষ্ট্ৰিকতে বা প্ৰতিটো চাৰিআলি তিনিআলিতে আমাৰ এখন এখন মানে কাৰ্ড থাকিব মানে সৰু সৰু কাৰ্ডবিলাক যিবোৰ আমাৰ বেচিকেলি ফাষ্টফুডৰ কাৰণে ইউজ কৰি বাট আমি ফাষ্টফুডৰ কাৰণে ইউজ নকৰোঁ এজ এ ৰিটেইল ষ্টৰ হ'ব যাতে আমাৰ প্ৰডাক্টখিনি যাতে ক'তো বিচাৰিব নালাগে দোকান দোকানে যাতে প্ৰতিটো তিনিআলি চাৰিআলিত বা প্ৰতিটো ডিষ্ট্ৰিক্টতে আমাৰ এখন এখন কাৰ্ডত যাতে তেওঁলোকে মানে বস্তুটো পায় মানে অতি সোনকালে আৰু অনলাইনৰ কাৰণে আমি ৱেবচাইটটো ক্ৰিয়েট কৰিছোঁ আৰু লগতে যিমানখিনি মাৰ্কেটত আমাৰ বস্তুখিনি গৈয়ে আছে সেইটোতো গৈয়ে থাকিব মানে চব ফালৰ পৰা মানে বস্তুটো মানে ৰাইজৰ ওচৰত পাব লাগে সেইটো কথা